come in. Homor guri bohiu dorai suba boniril gutkha. Tar pisote homot goruji uthil koina. Kiya bejang na tu? Aha kathi akhan tak mu me thailo gutkha. ভালদৰে মন কৰক ভিডিঅটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ' এখন বিয়াৰ মণ্ডপত এহাল দৰা কইনা কিন্তু তেওঁলোকৰ মাজত ধুমা ধুম কাজিয়া কাজিয়াৰ মেইন ৰিজনই হ'ল গুটখা ভিডিঅ'টো ভাইৰেল হ'ব পালেহে কিমানৰ যে কিমান কি কমেণ্ট মুঠৰ ওপৰত কমেণ্টৰে ভৰি পৰিল ভিডিঅ'টো অধিকাংশৰে প্ৰশংসা কেৱল কইনাক কোনো লোকে যদি কয় এয়া পত্নীৰ পাৱাৰ কোনো লোকে কয় আকৌ উপাৰ্জনাই কৰাত সকলোৰে পত্নী এনেকুৱাই হওক তেতিয়াহে যদি স্বামী এৰিব গুটখা মিলিয়ন মিলিয়ন ভিউজ লাখ লাখ লাইক কমেণ্টেৰে ভৰি পৰিল ভাইৰেল ভিডিঅটো বৰ্তমান সময়ত দেখা যায় এটা ভিডিঅ' ভাইৰেল হ'বলৈ লাগে মাথো কেইটামান ছেকেণ্ডৰহে কেইটামান ছেকেণ্ডৰ ভিতৰতে সমগ্ৰ বিশ্ববাসীৰ মোবাইলে মোবাইলে বিয়পি পৰে এনে ভিডিঅ' নেটিজেনসকলৰ একাংশৰ মনত আমোদ প্ৰদান কৰে এনে ভিডিঅ'ই তাৰ সমান্তৰালকৈ একাংশ নেটিজেনৰ মনত আকৌ যোগায় হাঁহি ফুৰাখে হাঁহিৰ ইমজিৰে ভৰাই তুলিলে কইনা দৰাৰ এই গুটখাৰ ভাইৰেল ভিডিঅ'টো পিছে এই ঘটনা ক'ত সংঘটিত হৈছে জানিব পৰা হোৱা নাই কিন্তু এই ভাইৰেল ভিডিঅ'ৰ যোগে কইনাক জনাইছে চেলুত একাংশই এতিয়া ছ'চিয়েল মিডিয়া ট্ৰেণ্ডিঙত এই ভাইৰেল ভিডিঅ' পুনৰ উপভোগ কৰোৱা হওক গুটখাৰ এই ভাইৰেল দৰা কইনাৰ ভিডিঅ' News Dex Channel News. Gutkha Main. Homor guri bohiu dorai suba boniril gutkha. Kiya bejang na tu? Aha kathi. তার পিছতে খঙত গৰজি উঠিল কইনা ভালদৰে মন কৰক ভিডিঅ'টো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ' এখন বিয়াৰ মণ্ডপত এহাল দৰা কইনা কিন্তু তেওঁলোকৰ মাজত ধুমা ধুম কাজিয়া কাজিয়াৰ মেইন ৰিজনই হ'ল গুটখা ভিডিঅ'টো ভাইৰেল হ'ব পালেহে কিমানৰ যে কিমান কি কমেণ্ট মুঠৰ ওপৰত কমেণ্টেৰে ভৰি পৰিল ভিডিঅ'টো অধিকাংশৰে প্ৰশংসা কেৱল কইনাক কোনো লোকে যদি কয় এয়া পত্নীৰ পাৱাৰ কোনো লোকে কয় আকৌ উপাৰ্জনাই কৰাত সকলোৰে পত্নী এনেকুৱাই হওক তেতিয়াহে যদি স্বামী এৰিব গুটখা মিলিয়ন মিলিয়ন ভিউজ লাখ লাখ লাইক কমেণ্টেৰে ভৰি পৰিল ভাইৰেল ভিডিঅ'টো বৰ্তমান সময়ত দেখা যায় এটা ভিডিঅ' ভাইৰেল হ'বলৈ লাগে মাথো কেইটামান ছেকেণ্ডৰহে কেইটামান ছেকেণ্ডৰ ভিতৰতে সমগ্ৰ বিশ্ববাসীৰ মোবাইলে মোবাইলে বিয়পি পৰে এনে ভিডিঅ' নেটিজেনসকলৰ একাংশৰ মনত আমোদ প্ৰদান কৰে এনে ভিডিঅ'ই তাৰ সমান্তৰালকৈ একাংশ নেটিজেনৰ মনত আকৌ যোগায় হাঁহি ফুৰাখে হাঁহিৰ ইমজিৰে ভৰাই তুলিলে কইনা দৰাৰ এই গুটখাৰ ভাইৰেল ভিডিঅ'টো পিছে এই ঘটনা ক'ত সংঘটিত হৈছে জানিব পৰা হোৱা নাই কিন্তু এই ভাইৰেল ভিডিঅ'ৰ যোগে কইনাক জনাইছে চেলুত একাংশই এতিয়া ছ'চিয়েল মিডিয়া ট্ৰেণ্ডিঙত এই ভাইৰেল ভিডিঅ' পুনৰ উপভোগ কৰোৱা হওক গুটখাৰ এই ভাইৰেল দৰা কইনাৰ ভিডিঅ' News Dex Channel News.
কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত, এই ঠিকনাত যোগাযোগ কৰক